ডালি পশ্চিমলে পাতুলি অবেলির রোদালি পশ্চিমলে পাতুলি রোদালি তোমার সায়াতি হেউলি তোমার সায়াতি অবেলির রোদালি মোলে বাট বলি আপুনিতো জানেই মোৰ মনৰ মাজত কিমানবোৰ কথা লুকুৱাই ৰাখিছো। আচলতে এটা এক্সিডেণ্টৰ পাছত মই খোজকাঢ়িব নোৱাৰা হৈ পৰিলো। বৰ্তমান হুইল চেয়াৰখনেই মোৰ দুখ। তই মূল্য দিয়া প্ৰতিটো সম্পৰ্ককে ভৰিৰে মুচৰিবলৈ আহি আছে। তোমাক মই যিটো প্ৰজেক্টৰ কথা কৈছিলো সেই প্ৰজেক্টটোৰ লগত তেওঁ থাকিব। প্ৰজেক্টটো ভালদৰে বুজাই দিবা আৰু দুটাই মিলি কামবোৰ কৰিবা। অ'কে, এনেকৈ বিয়া পাতি মই কি সুখ পাম মা? আৰু মা, তুমিয়ে যদি নাথাকা। এটা কথা তোক মই ক্লিয়াৰ কৰি দিওঁ, মা মা কৰি মোৰ মাথাৰ বিষ নকৰিবি। মই তোৰ মাৰে নহয়। আঞ্জাত দিব পৰা নাছিলা, এতিয়াৰ পৰা তুমি ছানৰাইজৰ চাহী গৰম মছলা ব্যৱহাৰ কৰিবা। ইয়াৰ অকণমান দিলেই তুমি চিকেনেই হওক আন চব্জিয়ে হওক গোন্ধত মল মলাই থাকিব। মই সিদিনা ৰোদালীৰ ঘৰত খাবলৈ হ'ব নেকি? ৰোদালীৰ কথা মই শুনিবলৈ বিচৰা নাই। মছলা আনিছা, থৈ দিয়া। হেৰা, হে ৰোদালীয়ে মোৰ মন জয় কৰাৰ দৰে সেই ছানৰাইজ মছলাও মোৰ হৃদয় মন একেবাৰে জয় কৰি পেলালে। অঁ, সবিনয় নিবেদন, অহা মাহৰ 16 তাৰিখে অৰ্ণৱ চলিহাৰ শুভ বিবাহ। বিবাহ অৰুণৱ, এয়া চোৱা, তোমাৰ বিয়াৰ হোমৰ জুই নজ্বলোতে চিঠিৰ চিতা জ্বলিছে। ৰিষ্কা, কি কৰিলা এয়া? তুমি কি হৈছে তোমাৰ? নন চেন্স, নন চেন্স,
কি কলা তুমি মোক? ননসেন্স! অর্ণব, অর্ণব, কি হলো? কি হল তোর ওয়াইফ? খুদ কি হল? এসা কি করলে? মোর বিয়ার চিঠিখন জ্বলাই পেলালে। কিহর খত্রটা মোর তহত ইমান? মই হেতু ননসেন্স, অসমর্থ, অকর্মণ্য। তোর এইবর কথা শুনিব কারণে কি মই এইখন ঘর আছো? কি তাই মোর ওয়াইফক কি কইছ? ননসেন্স কইছ? হ্যাঁ, কি বলিছ? হ্যাঁ, কি হল তই বোক ননসেন্স বুলি কইছ? ইয়ার মুখখন বেশি বাড়ি গেছে ও। লড়াই বিয়া নাপাতো তুই মুখে মাত দিবলে স্টার্ট করলে। তহতে কিয় এনেকুৱা কৰিছ? হা, নিজৰ ভাই বুলি ইমান মৰম কৰো তহঁতক, আৰু তহঁতে মোক? উমেশ দা, উমেশ দা, ঐ উঠ উঠ উঠ। ঐ, তোর উমেশ ককায়ে মজা কৰিবলৈ গৈছে। চা, তোর গাত হাত তুলিবলৈ আমার একেবারে মন নাই, কিন্তু তই মোক যেটো ব্যবহার কৰিছ তার কারণে তই শাস্তি পাবই লাগিব। শাস্তি দিবি? শাস্তি দিবি মোক? দে, কিমান শাস্তি দিব পাৰ? দে, ভগবানে তো মোক শাস্তি লবলৈকে জনম দিলেও মারি পেলা না মোক। সবে কিয় মরিবলৈ ওলাইছা? আকৌ দেখোন তুমি বিয়া পাতা, ঘৈণীয়েৰৰ হাতেৰে দুখাজমান খাই লোৱা। ইয়াৰ ঘৈণীয়েক আহিব, ইয়াৰ পংগু ভৰি দুখন তেলেৰে মালিচ কৰিব, ই সুস্থ হ'ব, ইটোৰ পিছত সিটো কথা, সিটোৰ পিছত ইটো কথা বগাই ফুৰিব, আমাৰ প্ৰতিশোধ ল'ব। সেইবোৰ সপোন দেখি আছ ন? আৰু সেই ফুটপাথৰ ছোৱালীজনী ইয়াক কি চিকিৎসা কৰিব? ইয়াৰ চিকিৎসা কৰিব কি? তাই আকৌ বেলেগ কাম নকৰে। তাই আমাৰ ঘৰ এচি ল'ব আৰু দিনৰ দিনটো শুব, ভাল ভাল খাদ্য খাই দুদিনতে 10 কেজিমান ওজন বঢ়াই ল'ব, আৰু ধনী ঘৰৰ বোৱাৰী হৈ জিম জইন কৰিব, নহয় জানো? তহঁতে যি কওক কৈ থাক, যি ভাব ভাবি থাক, কিন্তু এটা কথা মনত ৰাখিবি, মৰমে সকলো সলাই পেলাব পাৰে। কি ঠিক তেওঁৰ মৰমে তেওঁ আদৰি কি জানি? আমাৰ ঘৰখনৰ পৰিৱেশেই। চুপ! ঐ ঐ, সপোন মই দেখিছিলোঁ এটা ৰাতিৰ ভিতৰত কৌটিপতি হোৱা। মই সপোন দেখিছিলোঁ দেউতাৰ পৰা মৰম পাম, ভালপোৱা পাম, দেউতাই আমাক তোৰ নিচিনা কেয়াৰ কৰিব। সৰুৰে পৰা ভাবি আছিলোঁ দেউতাৰ মুখৰ পৰা ভাল মাত এষাৰ শুনিম, কিন্তু কিন্তু তই জীয়াই থকালৈকে আমি একোটা একোটা বিগ জিৰ' হৈ থাকিব লাগিব। তোক কথা দিছোঁ মই, আমিতো জিৰ' হৈ থাকিমেই, লগতে তোকো জিৰ' কৰি পেলাম। আৰে আৰে, কি কৰিছ তহঁতে? অৰ্ণৱ দা, অৰ্ণৱ দা, চাওঁ চাওঁ, উঠাচোন উঠা, চাওঁ চাওঁ, উঠা চাওঁ, উঠা। আৰে আৰে, কি কৰিছ তহঁতে? হা, তহঁতৰ অকণমান বেয়া নালাগিল নে? ক'ত দুখ পাইছ অৰ্ণৱ? ভৰি দুখন চাব নালাগে, সৌ হাতখন চা। আরে অর্ণব দা, এই পরশিলে তোর ককায়ে দরা সাজি কইনা ঘর যাব, কইনা ঘর গই হুমত যদি আরতি দিব নোৱাৰে কইনা ঘর মানুহে বৰ বেয়াকে হাহিব নহয়। অর্ণব দা, আরে তই, আরে তই তো অকমান বুঝিব লাগে ন? আৰু অর্ণব দা, কাম আৰু কত দুপাইছ অর্ণব দা? অর্ণব দা, হে অর্ণব দা, সম্পৰ্কবোৰ জ্বলি থকা একুৰা জুইৰ, আৰু অৰ্ণৱ দা মৰমৰ একুৰা জুই। উমেশ দা, মই বাৰু ভুল কৰিবলৈ ওলাইছো নেকি? কিয় দেউতাই মোৰ বিয়া বাৰুৰ কথা চিন্তা কৰিলে? এতিয়া বাৰু সেইবোৰ ভবাৰ সময় ক'ত? তয়ে কচোন, দুদিন পিছতে তোর বিয়া। বারো কোসুন চিঠিখন কোনে জ্বলালে? মই জ্বলাইছো। ই বিয়া পাতিব, ই সংসার করিব, তাত তোমালোকৰ চকু পড়বলগীয়া কিন্তু আছে। ঐ, ইমান চিঞৰিছ কিয়? নাই চিঞৰা, লাহেকৈ কৈছো, তোমাকে চিঞৰা যেন লাগিছে। হাতযোৰ কৰি কৈছো, তুমি নিজক সলনি কৰিব পৰা নাই, নালাগে, কিন্তু আনক অসুবিধা নকৰিবা। মোলে বাট বুলি
বেচাৰ লাগিছে এইটো ভাবি সি কিহতে বুজি পোৱা নাই নাই অৰুণবদা হোমৰ চুইক সাক্ষী কৰি হোমৰ চুইক আহুতি দি কৰিব খোজা এটা সম্পৰ্ক সিহঁতে বুজি পোৱা নাই অঞ্জু নাই অৰুণবদা সকলো ঠিক হৈ যাব সকলো ঠিক হৈ যাব তুমি তুমি ভাগি নপৰিবা অৰুণবদা ৰঞ্জু সকলো ঠিক হৈ যাব সম্পৰ্কবোৰ সম্পৰ্কবোৰ জ্বলি থকা একুৰা জুইৰ আৰু অৰুণবদা মৰমৰ একুৰা জুই পুৰি পুৰি শেষ হৈ যোৱা চাই নহয় তুমি তুমি ভাগি নপৰিবা হেই অৰুণবদা হেই অৰুণা তোৰ বিয়াৰ চিঠিখন ড্ৰয়িং ৰুমত পৰি জ্বলি আছে যে কোনে কৰিলে এইবোৰ সেইবোৰ বাদ দিয়া উমেশ দা উমেশ দা মই বাৰু ভুল কৰিবলৈ ওলাইছো নেকি কিয় দেউতাই মোৰ বিয়া বাৰুৰ কথা চিন্তা কৰিলে এতিয়া বাৰু সেইবোৰ ভবাৰ সময় ক'ত তয়ে কচোন দুদিন পিছতে তোৰ বিয়া বাৰু কচোন চিঠিখন কোনে জ্বলালে মই জ্বলাইছো কিয় কি হ'ল কিন্তু অৰ্ণৱ বিয়াখন হোৱাৰ আগতে বিয়াৰ চিঠিখন জ্বলোৱাৰ কামটো কোনো মানৱতা থকা মানুহে কৰিব পাৰেনে তই তাৰমানে এতিয়া মোক জ্ঞান দিব আহিছ নেকি প্ৰতাপ চলিহাৰ আশে পাশে থাকিলি বুলি নিজকে মালিক বুলি ভাবিছ নেকি এইখন মোৰ ঘৰ ইয়াত মই কি কৰোঁ কি নকৰোঁ সেইটো মোৰ একান্ত ব্যক্তিগত কথা কিন্তু অৰ্ণৱ হ'ব বন্ধ কৰচোন এইবিলাক যুক্তি তৰ্ক মোৰ আৰু শুনিবলৈ শক্তি নাই যাৰ যি মন যায় কৰি থাকিবলৈ দিয়া কেৱল মোক শান্তিত অকলশৰে থাকিবলৈ দিয়া নোৱাৰিছো আৰু কিয় এনেকৈ অত্যাচাৰ কৰা তোমালোকে কি কাৰণত আৰু ই বিয়া পাতিব ই সংসাৰ কৰিব তাত তোমালোকৰ চকু পৰিবলগীয়া কিটো আছে ঐ ইমান চিঞৰিছ কিয় নাই চিঞৰা লাহেকৈ কৈছো তোমাকহে চিঞৰা যেন লাগিছে হাতযোৰ কৰি কৈছো তুমি নিজক সলনি কৰিব পৰা নাই নালাগে কিন্তু আনক অসুবিধা নকৰিবা বা মালিকে হুকুম কৰিছে আমি হয় সুযোৰকৈ মানি ল'ব লাগিব যি দেখিছো তোৰো পাখি কাটিব লাগিব মোৰ বাবে ইহঁতৰ লগত শত্ৰুতা কৰি নল'বা উমেশদা মিছাতে কষ্ট পাবা মোক যিকৈ কৈ থাকক ঠাট্টা কৰিলেও কৰক মই সহ্য কৰিব পৰা হৈ গৈছো কিন্তু কিন্তু মোৰ ভয় হৈছে বেলেগ এটা কাৰণতহে ঘৰখনত নতুন এজনী ছোৱালীয়ে ভৰি দিবহি সিহঁতে যদি তাইক মিছাতে অপমান কৰে মোৰ সেইটোহে বৰ ভয় হৈছে আৰু আৰু মোৰ মনে তেনেকুৱা এটা কথাই কৈছে তেনেকুৱা হ'লে আমিবোৰ আছো নহয় কিন্তু মই মই এনেকুৱা এজন স্বামী হ'ম যি যি এইবোৰৰ প্ৰতিবাদো কৰিব নোৱাৰিম তাইক আন এটা কোঠাত অত্যাচাৰ কৰি থাকিলে অপমান কৰি থাকিলে মই ইটো কোঠাৰ পৰা নিজে যাবও নোৱাৰিম সিহঁতে মোক ঠাট্টা নগৰী কাক কৰিব ৰোদালি ঘৰৰ পৰা বিয়াৰ চিঠি এখন দিছে বুলি কৈছে এই চিঠিখন দেখোন দেখা নাই ক'ত বা গ'ল ৰ'বা মই উমেশকে সোধো উমেশ উমেশ কওক দাদা এই শুনচোন এই ৰোদালিহঁতৰ ঘৰৰ পৰা যে বিয়াৰ চিঠি এখন দিছিলে আনচোন চিঠিখন চাওঁ এবাৰ চিঠিখন অৰ্ণৱহঁতে জ্বলাই পেলালে কি জ্বলাই পেলাইছে পগলা হৈছে নেকি সিহঁত কি কাৰণত জ্বলাই পেলাইছে নাজানো অৰুণৱ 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 তুমি ইয়াত বহি আছা হা
মই তোমাক লৈ অলপ শ্বপিং কৰিবলৈ যাম বুলি ভাবিছোঁ। বিয়াৰ বাবে একো কিনাই হোৱা নাই নহয় এতিয়ালৈকে। একো প্ৰয়োজন নাই দেউতা, পাৰিলে এতিয়াও তুমি বিয়াখন। অৰুণাম বাবা, তোমাৰ মাজে মাজে কি হৈ যায় বাৰু কোৱাচোন? বিয়া মেটাৰটো ওলোৱাৰ লগে লগে তুমি পিছুৱাই আহা। কাৰণ মই আহি থকা দিনবোৰত একবাৰ বেয়া পৰিস্থিতিৰ সন্মুখীন হোৱাৰ ইংগিত পাইছোঁ দেউতা। বাবা, এইবোৰ কথা বেছিকৈ ভাবি নাথাকিবা। যিমানেই বেছিকৈ ভাবিবা সিমানেই বেছিকৈ মনটোলৈ বেয়া ভাব আহিব। শুনাচোন, ৰদালি ঘৰৰ পৰা বিয়াৰ চিঠি এখন দিছে বুলি কৈছে। এই চিঠিখন দেখোন দেখা নাই, ক'ত বা গ'ল? ৰ'বা, মই উমেশকে সোধো। উমেশ, উমেশ দাদা, কওক দাদা। এই শুনচোন, এই ৰদালিহঁতৰ ঘৰৰ পৰা যে বিয়াৰ চিঠি এখন দিছিলে, আনচোন চিঠিখন চাওঁ এবাৰ। চিঠিখন মানে দাদা, কি কেৰু কেৰুখন কৰি আছ? চিঠিখন আনা, কওঁ চাওঁ বুলি কোৱা নাই জানো? চিঠিখন নাই দাদা। নাই নাই, কি হ'ল? চিঠিখন অৰ্ণৱহঁতে জ্বলাই পেলালে। কি জ্বলাই পেলাইছে? পগলা হৈছে নেকি সিহঁত? কি কাৰণত জ্বলাই পেলাইছে নাজানো, সুধোঁতে ওলোটাই মুখে। তুমি আকৌ এইবোৰ কথা অৰ্ণৱহঁতক সুধিবলৈ নাযাবা। মোৰ বুকুৰ ঘাঁবোৰ ঘাঁহ হৈ থাকিবলৈ দিয়া। সিহঁতে আকৌ তাত আঙুলি দিব, আকৌ মই কষ্টহে পাম দেউতা। তোমাৰ দৰে ল'ৰা এজনক কিয় সিহঁতে আপোন কৰিব নোৱাৰিলে? আচলতে কি জানা দেউতা, নিজৰ বুকুত ফুলি থকা শেৱালি পাহিয়েও পোৱা হোৱাৰ আগতেই বিচ্ছেদ বিচাৰে, আৰু আমিতো একে গৰ্ভৰো নহয়। তেনে ক্ষেত্ৰত সিহঁতে মোক আপোন বুলি নভবাটো একো ডাঙৰ কথা নহয় দেউতা। অৰ্ণৱ, ব আজি ফ্ৰী আছানে? অঁ আছোঁ, কোৱাচোন। ব'লা না, আজি শ্বপিঙত যাওঁ, দাদাৰ বিয়াৰ কাৰণে কেইটামান ড্ৰেছ লৈ আহোঁ। আৰু সেই তুমি এইবোৰ কি ফালতু কথাত মাথা মাৰি আছা বাৰু, কোৱাচোন। কিয় ব? তাৰ বিয়াৰ পাৰ্টিত আমি কোনো জইন নকৰোঁ। আৰু এটা কথা শুনি লোৱা, আৰু পাৰ্টি হিচাপে একো নহয়। কিয়? দাদাৰ বিয়াত অলপমান ফূৰ্তি কৰিম বুলি ভাবিছিলোঁ, তাতেও তোমালোকে খেলি মেলি লগালা। খেলি মেলি মানে আমি কি খেলি মেলি কৰিলোঁ? শুনা, তুমি যদি অৰুণাভৰ বিয়াত যাব বিচাৰিছা তেতিয়াহ'লে যোৱা, আমাৰ একো প্ৰব্লেম নাই। কেৱল ভাবি ল'ম যে তুমি অৰ্ণৱৰ ভণ্টি নহয়, অৰুণাভৰহে সঁচা অন্তৰৰ সম্পৰ্কীয়। এনেকুৱা কি হ'ল মানে? অৰুণাভ দাৰহে বিয়া? আৰু এইখিনি কথাত ইমান এগ্ৰেছিভ হ'ব লগা কি আছে? মই এইবোৰ কথা ভাল নাপাওঁ দেই একদম। কি হ'ল, একেবাৰে খুন্দিয়াই যাবলৈ বিচাৰিছ যে? তহঁতৰ কি হৈছে নাজানো, বিয়ালে মাত্ৰ দুদিন আছে আৰু তহঁতৰ দেখোন কাৰো একো ৰিয়েক্টে নাই। ৰিয়েক্ট নাই? আছেতো, ঘৰৰ নবাবে বিয়া কৰাব, ঘৰত এজনী ৰাণীৰ হুকুম চলিব, আমি ৰিয়েক্ট কৰিছোঁতো। তহঁত চবৰে মাইণ্ডছেটবোৰ একেই, বয়েও একেটা কথাকে কৈছে আৰু তয়ো। বেছি অৰুণাভৰ হৈ ওকালতি কৰিবলৈ নাযাবি, নহ'লে মাক কৈ তোক ঘৰৰ পৰা ওলোৱা বন্ধ কৰি দিম। মই পাগল হৈ যাম এনেকে, ইমানেই যদি প্ৰব্লেম মই বিয়া দিনাখন ঘৰতে নাথাকোঁ। নালাগে থাকিব, সিদিনা আমি অলপ আউটিঙত যাম, ঘৰত মা আৰু বৌ থাকিব। হ'ব দে, তহঁতৰ মতেই সকলো হ'ব। Abelir Rodali